সো ফ্ৰেণ্ডছ আজি এনেকুৱা এটা টিপ দেখুৱাম সেইটো চাগে আপোনালোকে নাজানে সো অনলি ভিভ' আৰু অ'পৰ মোবাইলত হ'ব তাৰ বাদে মানে কি বেলেগ মোবাইলত নহয় মানে কি মোবাইলটো মানে কি ফ্লাইট মোড মাৰি থকা থাকিলেও ডাটাটো অন কৰিব পাৰে আৰু যি মন সেই চাব পাৰে সো ফ্ৰেণ্ডছ এয়া ফাৰ্ষ্ট ডাটাটো অন কৰিলে হ'ল তাৰে পাছত *#* 4838 #* এইটো নম্বৰত ডাইল কৰিলে হ'ল ডাইল কৰাৰ পাছত এনেকুৱা আহিব এটা এইটো টিপি দিলে হ'ল তাৰে পাছত ফ্লাইট মোড মাৰিলে হ'ল ফ্লাইট মোড মাৰা হৈ গ'ল তাৰপিছত ইয়াত অন কৰিলে হ'ল ডাটা অন হৈ গ'ল ডাটা অন হৈ যোৱাৰ পাছত আপুনি যি চাই সেয়ে চাব পাৰে ইয়াত আপুনি हम सबकी जिंदगी में एक ऐसा इंसान जरूर होता है कि चाहे वो हमको कितना भी हट करे मारा থাকিলেও মানে কি ডাটাটো ব্যৱহাৰ কৰি থাকিব পাৰে लेकिन फिर भी